2011 চনত বন্ধ হৈ যোৱা অসম ফ্লাইং ক্লাব পুনৰজীৱিত হ'ব। এই উদ্দেশ্যে কলেজ অৱ এৰোনটিকেল ইঞ্জিনিয়াৰিঙৰ উদ্যোগত ইতিমধ্যে গঠন হৈছে অসম ফ্লাইং ক্লাব পুনৰজীৱিতকৰণ সমিতি। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে আগভাগ লৈছে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই কথা সদৰি কৰে বিক্ৰম সিংহ লহকৰে। ক্লাবটো পুনৰজীৱিতকৰণৰ বাবে বিভিন্ন দল সংগঠনৰ লগত কথা বতৰা চলি আছে বুলি প্ৰকাশ কৰি শ্ৰী লহকৰে কয়, আসাম ফ্লাইং ক্লাব বন্ধ হৈ গৈছিল। চৰকাৰে এইটো এটা মেনেজমেণ্ট কমিটি ডিচিশ্যনো লৈছিলে বন্ধ হৈ কৰি দিয়া হ'ব, আৰু নৰ্থ ইষ্ট ফ্লাইং মানে লীলাবাৰীত হ'বলগীয়া নৰ্থ ইষ্ট ফ্লাইং একাডেমীৰ লগত মাৰ্জ কৰা হ'ব। যিহেতু ইমান বছৰে নৰ্থ ইষ্ট ফ্লাইং একাডেমী হৈ উঠা নাই আৰু সকলোৰে ৰাইজৰ সকলোৰে সহযোগিতাত মুখ্যমন্ত্ৰী ডাঙৰীয়া যথেষ্ট উৎসাহী আগ্ৰহী, আৰু আমাৰ স্পৰ্টছ মিনিষ্টাৰ শ্ৰী অজিত সিং ডাঙৰীয়া আৰু আমাৰ কমিশ্যনাৰ ছেক্ৰেটাৰী শ্ৰীযুত অজয় তিৱাৰী ডাঙৰীয়া সকলোৱে মানে যথেষ্ট আগ্ৰহী। সেইকাৰণে আসাম ফ্লাইং ক্লাব পুনৰুজ্জীৱিত কৰা হ'ব। যদি আমাৰ এতিয়া মেনেজমেণ্ট কমিটিখন বহিব, মুখ্যমন্ত্ৰী ডাঙৰীয়া তাৰে সভাপতি, আৰু তেখেতে অহা দুসপ্তাহৰ ভিতৰত মেনেজমেণ্ট কমিটি বহি পেলাই এইটো এটা ঘোষণা হ'ব যে আসাম ফ্লাইং ক্লাব পুনৰুজ্জীৱিত কৰা হ'ব, এইটো জৰুৰী হৈ পৰিছে। আৰু সেইটো হোৱাৰ পিছতে আমি 60 দিনৰ ভিতৰত আসাম ফ্লাইং ক্লাবৰ এৰোপ্লেন আকাশত উৰাবলৈ সক্ষম হ'ম। আচলতে বহুতে বেলেগ ধৰণে বুজনি দিছিলে যে আসাম ফ্লাইং ক্লাব ইয়াতে সম্ভৱ নহ'ব, যিহেতু গুৱাহাটী LGBI এয়াৰপোৰ্ট, লোকপ্ৰিয় গোপীনাথ বৰদলৈ এয়াৰপোৰ্ট বহুত বেছি ব্যস্ত। কিন্তু আমি দেখিবলৈ পাইছোঁ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ ইমান ব্যস্ত নহয়। আজিৰ দিনত প্ৰায় 90 টেক-অফ লেণ্ডিং চলি আছে, 90-94 টেক-অফ লেণ্ডিং। চ' ইমান কম সংখ্যক উৰাজাহাজ উৰি থকা সময়ত ইয়াতে আসাম ফ্লাইং ক্লাবৰ কাৰণে যথেষ্ট সময় পোৱা যায়। আমি প্ৰায় 6 ঘণ্টামান পাম বুলি কিছুদিন আগতে আমি এয়াৰপোৰ্ট অথৰিটিৰ এয়াৰপোৰ্ট ডাইৰেক্টৰৰ লগত কথা পাতিছিলোঁ। তেওঁ কৈছে যে 6 ঘণ্টামান আমি আৰামত উৰাব পাৰিম ইয়াতে। আমাৰ ইয়াৰ ওচৰতে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ 25টামান এয়াৰপোৰ্ট আছে, এয়াৰ ষ্ট্ৰিপ আছে। সেই তাৰ ভিতৰত আমাৰ তামোলপুৰৰ ওচৰত এটা এয়াৰ ষ্ট্ৰিপ আছে আৰু বিভিন্ন ঠাইত আছে। তামোলপুৰৰ ওচৰৰ এয়াৰ ষ্ট্ৰিপটোৰ কাৰণে মই শ্ৰী হাগ্ৰাম মহিলাৰী ডাঙৰীয়াৰ লগতো কথা পাতিছোঁ আৰু চন্দন ব্ৰহ্ম ডাঙৰীয়াৰ লগতো কথা পাতিছোঁ। তেখেতসকলে যথেষ্ট আগ্ৰহী যে সেই এয়াৰ ষ্ট্ৰিপটো পুনৰুজ্জীৱিত কৰা হ'ব, কৰি পেলাই তাতে আমি ফ্লাইং কৰাব পাৰোঁ। গুৱাহাটীতো থাকিব, তাতেও কৰিব, তাৰপিছত দৰকাৰ হ'লে আমি লীলাবাৰীতো লৈ যাব পাৰিম, যোৰহাটত লৈ যাব পাৰিম, চব ফালৰ পৰা আমাৰ ফ্লাইং কৰিব পাৰিম। এই বস্তুটো আচলতে ভুলভাৱে আৰু প্ৰকৃতাৰ্থত কেনেকুৱা ধৰণে কোন মানুহে কেনেকুৱা ধৰণে বুজাইছিল নাজানো, কিন্তু এইটো সম্ভৱ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।